السلام عليكم بندقول أزياء بني نقوم حضور صلى الله عليه وسلم روزن بوهي عرطر قصاتا إذن يقول حضور صلى الله عليه وسلم رستر قويسل هي همو يدازن بوهي عرط ما تلين وزوان تومي فلا حادثيا نبي صلى الله عليه وسلم هي بوهي جن رسول جواتي قول بابا تومي بستخين مور مطار برط اتحاي ديا تتيا نبي صلى الله عليه وسلم بستخين اتحالي তার বছর দেখিলে যে বহুত ভারী, তেতিয়া নবীয়ে বুঢ়ীজনক ক'লে যে বুঢ়ী মা, এই বস্তুখিনি বহুত ভাৰী আৰু আপুনি অতি কমজোৰ হয়, আপুনি বস্তুখিনি উঠাব নোৱাৰিব আৰু আপুনি যদি বেয়া নাপায় তেনেহ'লে এই বস্তুখিনি মই আপোনাৰ য'ত মঞ্জিলালৈকে বস্তুখিনি থৈ আহিম। তেতিয়া বুঢ়ীজনে হাঁহি কিনে ক'লে, নজোৱান, ইয়াত কৰি ভাল কথা আৰু কি হ'ব পাৰে। তেতিয়া ৰাস্তাৰে গৈ থকা সময়ত বুঢ়ীজনে ক'বলৈ ধৰিলে যে মক্কাত এজন মুহাম্মাদ নামৰ যাদুগৰ আহিছে, যিজনে নিজকে নিজে আল্লাহৰ ৰসুল বুলি দাবী কৰে আৰু আমাৰ ভগৱানসকলক, আমাৰ আল্লাহসকলক মিছা কথা বুলি কয়। তেতিয়া কথাখিনি নবী ছাল্লাল্লাহু আলাইহি ৱাছাল্লামে মনে মনে শুনি আছিল আৰু বুঢ়ীজনে ক'লে যে মই এই মক্কা চহৰে দি থৈ গুচি যাম আৰু তুমি শ্বেৰখানে দি দিয়া। যেতিয়া বুঢ়ীজনে বুঢ়ীজনৰ মন্দিৰ পাই গ'ল, তেতিয়া নবীজি সুধিলে, নজোৱান, তোমাৰ নাম? তেতিয়া নবীজি ক'লে যে আপুনি যিজন মোহাম্মদৰ কথা কৈ আছে সেইজন মোহাম্মদ ময়ে হয়। তেতিয়া নবীজৰ আখলাক দেখি সেই বুঢ়ীমাইজনে ইছলাম গ্ৰহণ কৰি ল'লে। ভিডিঅ'টো যদি ভাল লাগিলে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।